নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোকে ভালে কুশলে আছে, আমিও ভালে কুশলে আছোঁ। আজি আমি দুপৰীয়াৰ সাজত কেইখনমান আঞ্জা বনাইছোঁ। বিশেষ আঞ্জা বনা নাই, কিছুমান শুকান আঞ্জা বনাইছোঁ। অলপমান চাই লওকচোন আপোনালোকে। এয়া লৈছোঁ সৰু মাছ ভাজি, আৰু এয়া লৈছোঁ বৰ ভাজা, এয়া সৰু মাছ আৰু বেঙেনা ভাজা, এয়া মুৰ্গীৰ কণী এটা আৰু বিন ভাজা, আৰু লগতে ভাতৰ লগত জুতি পিঁয়াজ। এয়া পালেঙৰ চাটনি, এয়া দৈ গাখীৰ, এয়া কৰ্দৈ টেঙা মাছেদি বনাইছোঁ। আই মাতৃসকল, বান্ধৱীসকল, খোৱাৰ আগতে মই এটা আপোনালোকক মেছেজ দিব ওলাইছোঁ। মেছেজটো হ'ল, আমাৰ গাঁৱৰ তিৰিবিলাকে কাম কৰি নিজৰ দেহা যত্ন ল'ব নাজানে। তাৰোপৰি ভাত পানী ৰান্ধে, লাষ্টত খাই কি খায় শেষত তাৰমানে যিখিনি খাব লাগিছিল সেইখিনিও নাখায়। সেইকাৰণে আই মাতৃসকলে, বান্ধৱীসকলে এনিমিয়াত ভোগে। এনিমিয়া মানে হ'ল ৰক্তহীনতা, অৰ্থাৎ মাথা ঘূৰণি, তেজ কমি যায়, মাথা ঘূৰণি হয়। এইবিলাকৰ কাৰণে আমি ফল লগত আইৰণযুক্ত আহাৰ খাব লাগে। তাৰোপৰিও খাদ্যৰ লগত আমি আইৰণযুক্ত আহাৰ খাব পাৰোঁ, যেনে ঢেকীয়া শাক, কলমৌ শাক, কল পচলা, এইবিলাকত যথেষ্ট পৰিমাণে আইৰণযুক্ত আহাৰ থাকে। সেইকাৰণে আই মাতৃসকলক মই মেছেজ দিছোঁ, যাতে আমাৰ ভাৰতবৰ্ষৰ এনিমিয়া দূৰ হওক। সেইকাৰণে খাদ্য খালিয়েতো নহ'ব, এই ৰক্তহীনতাৰ পৰা আটাইবিলাক মাতৃবিলাকেও যাতে মুক্ত হয়, সেয়েহে এইখিনি কথা আপোনালোকক জনালোঁ। আপোনালোকে খাব আইৰণযুক্ত আহাৰ। আইৰণযুক্ত আহাৰৰ ওপৰত আমি আগলৈকে ভিডিঅ' বনাম, আপোনালোকে চাব, ৱেইট কৰিব। এতিয়া আমি খাওঁ, আপোনালোকে চাই থাকক। সদায়তো আমাৰ গাঁৱত তিৰিগিলাখানে মাছ মাংস নাপায়। আমাৰ ঘৰতে কিছুমান থলুৱা খাদ্য আছে, সেইবিলাক তুলি আনি খাব লাগে। তেতিয়াও ৰক্তহীনতাৰ পৰা আঁতৰি থাকিব পাৰি। এয়া মুৰ্গীৰ কণী, আপোনালোকে খাব ঘৰতে, কোনটো বেছি নালাগে, খাব লাগে। বৰা ভাজা বনাইছোঁ।
এয়া সৰু মাছ বেঙেনা দি বনাইছোঁ। পালেং চাটনি আইমাতৃসকল আইৰণযুক্ত আহাৰ খালে কেলছিয়াম একেলগে নাখাব, গাখীৰ নাখাব একেলগে। আজি কিন্তু আমি আইৰণযুক্ত আহাৰ খোৱা নাই, কেলছিয়ামযুক্ত আহাৰেই খাইছোঁ। সেইকাৰণে গাখীৰো খাম আমি। আগৰ ভিডিঅ'টোত আগৰ যিটো ভিডিঅ' দেখাম আমি তাতে আইৰণৰে দেখাম, আপোনালোকে চাব। ধন্যবাদ। আজিলৈ এৰিছোঁ। ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব।